আজি প্ৰথম প্ৰশ্ন হ'ল অসমৰ কোনখন জিলা নতুনকৈ গঠিত হৈছে? ইয়াৰ উত্তৰ হ'ব অপশ্যন এ তামোলপুৰ। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল বিশ্ব স্বাস্থ্য সংস্থাৰ সঞ্চালক প্ৰধানগৰাকী কোন? ইয়াৰ উত্তৰ হ'ব অপশ্যন এ টেড্ৰছ এডানম। বৰ্তমান মণিপুৰৰ ৰাজ্যপাল কোন? ইয়াৰ উত্তৰ হ'ব অপশ্যন এ চিৰিলা গণেশন। শেহতীয়াকৈ ঘোষণা কৰা দিহিংপাটকাই উদ্যানকে ধৰি বৰ্তমান অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখন? ইয়াৰ উত্তৰ হ'ব অপশ্যন চি সাতখন। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল কোনখন ৰাজ্য চৰকাৰে ৰত্নতাটাক ৰাজ্যখনৰ সৰ্বোচ্চ অসামৰিক সন্মান প্ৰদান কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ অসম। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল 2022 বৰ্ষৰ মহান বাইৰা বঁটা তলৰ কোনজন ব্যক্তিক প্ৰদান কৰা হয়? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ নিকুঞ্জ পাঠক। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল অসম সাহিত্য সভাৰ 2022 বৰ্ষত শৈলদাৰ ৰাজখোৱা বঁটা তলৰ কোনজন ব্যক্তিক আগবঢ়াইছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ডক্টৰ অখিল চক্ৰৱৰ্তী। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হোৱা ভাৰতীয় প্ৰতিৰক্ষা বাহিনীৰ প্ৰথম মুখ্য অধিনায়কগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ জেনেৰেল বিপিন ৰাৱট। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল সদ্য ঘোষিত জিলা তামোলপুৰকে লৈ অসমৰ মুঠ জিলাৰ সংখ্যা কিমান হ'ব? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 35খন 35খন। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হাম্পি কোনখন ৰাজ্যত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি কৰ্ণাটক।